অসম চিকিৎসা মহাবিদ্যালয়ৰ আপোনালোকে সংবাদ মাধ্যমত দুই দুই চাৰি কথা এতিয়া শুনিছে আমি গোটেইখিনি চৰকাৰৰ দৃষ্টিগোচৰ হৈছে আৰু জিলা উপায়ুক্তকে ধৰি জিলাৰ আৰক্ষী অধীক্ষক মেডিকেল কলেজৰ প্ৰিন্সিপাল ছুপাৰণ্টেডেণ্ট আৰু সংলিষ্ট সকলোৰে সহযোগত যিখিনি লোকে ইয়াত অবৈধভাৱে তাত যিকোনো কামত জড়িত হৈছিল তেওঁলোকক ইতিমধ্যে তাৰ পৰা উচ্ছেদ কৰা হৈছে আৰু লগতে তিনিজনক ইতিমধ্যে গ্ৰেপ্তাৰো কৰা হৈছে গোটেইখিনি এতিয়া নিয়ন্ত্ৰণৰ ভিতৰত আছে আৰু পৰৱৰ্তী সময়ত আমি তাত কিছু বিকল্প ব্যৱস্থাও গ্ৰহণ কৰিছোঁ যিখিনি ব্যৱস্থাৰ কাৰণে ৰাইজে কোনো তেনেধৰণৰ মানুহে ওচৰলৈ কাষ চাপিব লগা নহয় সেই সকলো ব্যৱস্থা লোৱা হৈছে